অবশেষত বৰহাস্তিয়ে পৰীক্ষা দিলে কাৰাগাৰৰ আছুতীয়া কোঠাত পৰীক্ষা দিলে বৰহাস্তিয়ে বৰহাস্তিৰ পৰীক্ষা নিয়ন্ত্ৰকৰ দায়িত্বত অতিৰিক্ত উপায়ুক্ত অমলান ফুকন সময় তেতিয়া পুৱা 8:55 মিনিট হৈছে কাৰাগাৰলৈ আহিল প্ৰশ্ন কাকত এনেকৈ কাৰাগাৰলৈ লৈ যোৱা হ'ল প্ৰশ্ন কাকত প্ৰথমবাৰৰ বাবে পৰীক্ষা নিয়ন্ত্ৰকৰ দায়িত্ব দিবলৈ গোলাঘাট জিলা কাৰাগাৰলৈ আহিল অতিৰিক্ত উপায়ুক্ত অমলান ফুকন কাৰাগাৰৰ গেটৰ বাহিৰতে সাংবাদিকৰ প্ৰশ্ন অমলান ফুকনক পুৱা 9 বজাৰ পৰা আৰম্ভ হ'ল বৰহাস্তিৰ পৰীক্ষা জিলা কাৰাগাৰৰ বাহিৰত উৎসুক সাংবাদিক আৰু বৰহাস্তিৰ টিয়কৰ ঘৰত এনেকৈ বৰহাস্তিয়ে পঢ়া টেবুলৰ সন্মুখত ৰখা সৰস্বতীৰ ফটোত ধূপ চাকি জ্বলাই প্ৰাৰ্থনা কৰিছে তেওঁৰ পিতৃ মাতৃয়ে কন্যাৰ পৰীক্ষা ভাল হোৱাৰ কামনাৰে এনেকৈ ধূপ চাকি জ্বলাইছে বৰহাস্তিৰ পিতৃ মাতৃয়ে এঘণ্টা দুঘণ্টাকৈ 3 ঘণ্টা উকলি গ'ল 12 বজাৰ পিছত বৰহাস্তিৰ উত্তৰ বহী এনেকৈ লৈ আহিল আৰক্ষীয়ে আকৌ সাংবাদিকৰ প্ৰশ্ন গোলাঘাটৰ উপায়ুক্তই নিজেই কৰিলে সকলো পৰ্যবেক্ষণ আছুতীয়া কোঠাত টেবুল চকীৰ ব্যৱস্থা কৰা হৈছিল বৰহাস্তিৰ বাবে বৰহাস্তিৰ বাবে খোৱা পানীৰ ব্যৱস্থা কৰা হৈছিল পৰীক্ষা নিয়ন্ত্ৰকজন বহাৰ ব্যৱস্থাও কৰিছিল জিলা কাৰাগাৰ কৰ্তৃপক্ষই বৰহাস্তিক মই লগ পাইছোঁ আৰু মই খুবেই চলাইছোঁ এটা সুন্দৰ বেলেগকৈ ৰুম দিয়া হৈছে আছুতীয়া তাত বহাৰ ব্যৱস্থা আছে আমাৰ মেজেটো বহিব পাৰিব সুন্দৰভাৱে দিয়া হৈছে তেওঁৰ কাৰণে পানী চানীৰ ব্যৱস্থা আছে এটা মুকলিমূৰীয়া পৰিৱেশত আদালতে বৰহাস্তিক পৰীক্ষা দিবলৈ ব্যৱস্থা কৰি দিবলৈ নিৰ্দেশ দিছিল আদালতে যোৰহাট দেৱীচৰণ বৰুৱা মহাবিদ্যালয়ৰ অধ্যক্ষৰ ওপৰতে ন্যস্ত কৰা হৈছিল সমগ্ৰ বিষয়টো কিন্তু বহুতৰে প্ৰশ্ন পৰীক্ষা নিয়ন্ত্ৰকৰ দায়িত্ব কিয় দিয়া নহ'ল ডিচিবি কলেজৰ শিক্ষকক তেওঁ কমফৰ্ট ফিল কৰিব লাগিব যে নিজৰ কলেজৰ শিক্ষক এজন বা শিক্ষক এজনে তেওঁক মানে ওচৰত আছে বা তেওঁ ইনভিজিলেটৰ হিচাপে নিয়োগ হৈ আছে কোৰ্টে যে কৈছিল যে মুক্ত মনে ফ্ৰী এণ্ড ফেয়াৰ এটা পৰীক্ষা দিবলৈ পাব লাগিব এইটো ক'ত গ'ল ডি চিয়ে আহি ইয়াত ছেটআপ কৰিব এগৰাকী প্ৰশাসনিক বিষয়া ইনভিজিলেটৰ হিচাপে থাকিব এনেকুৱা কি অপৰাধ কৰিলে বৰহাস্তিয়ে বৰহাস্তিয়ে মুকলিমূৰীয়াকৈ পৰীক্ষা দিয়া বুলি জনালে অতিৰিক্ত উপায়ুক্ত অমলান ফুকনে ইংৰাজী বিষয়ৰ পৰীক্ষাত বৰহাস্তিৰ কোনো হেনো ডাউট নাছিল গ'লে নিয়ন্ত্ৰক অমলান ফুকনে তেওঁ ইণ্টাৰেকশ্যন কোৱা হোৱা নাই তেওঁ বাকী একো ডাউটছো নাছিলে পৰীক্ষাৰ মাজত ভালকৈ দিছে কনচেনট্ৰেট কৰি ভালকৈ ফ'কাছ কৰি দিছে পৰীক্ষাটো গণিত বিষয়ত মেজৰ থকা বৰহাস্তিৰ আছে দুটা প্ৰেক্টিকেল পৰীক্ষা সেই পৰীক্ষা দুটা ক'ত হ'ব এতিয়ালৈকে ইনষ্ট্ৰাকশ্যন অহা নাই আমি যদি আহে আমাক জনাম আপোনালোকক এতিয়ালৈকে অহা নাই বাকী থকা পৰীক্ষাৰ কিতাপ এই পৰ্যন্ত পোৱা নাই বৰহাস্তিয়ে সেয়াও পোৱাৰ ব্যৱস্থা কৰিব বুলি জনালে অমলান ফুকনে সেইবোৰ আমাৰ জিলা এডমিনিষ্ট্ৰেশ্যনে প্ৰভাইড কৰি দিব পোৱা নাই এতিয়ালৈকে পাব আজি পাইছে মানে কালিলৈকে পৰীক্ষাৰ কিতাপখিনি তাইৰ হাতত পোৱা নাই পাইছিলে তেওঁ আজি পৰীক্ষাৰ কাৰণে পাইছিলে কিতাপ এনেকৈ স্নাতক দ্বিতীয় ষান্মাসিকৰ ইংৰাজী বিষয়ৰ পৰীক্ষা জিলা কাৰাগাৰতেই দিলে বৰহাস্তিয়ে বৰহাস্তিৰ ভাতৃয়ে সকলোকে জনালে ধন্যবাদ মহামান্য আদালতৰ নিৰ্দেশনা অনুসৰি বৰহাস্তিৰ এটা শৈক্ষিক বৰ্ষ লোকচান হোৱাৰ পৰা বাছিল তাৰ বাবে সংশ্লিষ্ট কৰ্তৃপক্ষ বিশেষকৈ আদালত আৰু যিসমূহ অধিবক্তাই আমাৰ হৈ এই আইনী যুঁজখনত সহায় কৰিলে সকলোলৈ আমি ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ গোলাঘাটৰ পৰা জয়দীপ গুপ্তা আৰু টিয়কৰ পৰা পৰাগ চুতীয়া DY365